সাবস্ক্ৰাইব কৰিব ইনফো ক্লাছ চেনেলটি লগতে ভিডিঅ' পাবৰ বাবে নটিফিকেশ্যন অল কৰি ৰাখিব। তো আপুনি ফাৰ্ষ্টত কাইনমাষ্টাৰ খুলি ল'ব। কাইনমাষ্টাৰ অপেন কৰাৰ পাছত ইয়াতে প্লাছ চিনত টিপিব, ক্লিক কৰিব। ইয়াতে 16:9 ইউটিউবৰ কাৰণে 16:9 এতিয়া চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পাছত তো আপুনি ইয়াতে মিডিয়া চিলেক্ট কৰিব, বেকগ্ৰাউণ্ড চিলেক্ট কৰি ল'ব। বেকগ্ৰাউণ্ডটো কালাৰটো গ্ৰীণ কালাৰ হ'ব লাগে। তো আপুনি ফাৰ্ষ্টত হোৱাইট বেকগ্ৰাউণ্ড চিলেক্ট কৰি লওক আৰু ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপোনাৰ এই বেকগ্ৰাউণ্ডটো গ্ৰীণ কৰি ল'ব, গ্ৰীণ। অ'কে, আৰু এইটো অকণমান টানি ল'ব ইফালে। তাৰপাছত কি কৰিব, আপোনাৰ স্ক্ৰীন ৰেকৰ্ডিংটো লাগিব। চ' প্ৰথমতে আপুনি ইউটিউবত স্ক্ৰীন ৰেকৰ্ডিংটো কৰি ল'ব লাগিব। স্ক্ৰীন ৰেকৰ্ডিং। চ' স্ক্ৰীন ৰেকৰ্ডিং কৰিবৰ কাৰণে আপুনি ইউটিউবটো খুলি ল'ব। ইউটিউবটো খুলি আপোনাৰ চেনেলটো টাইপ কৰিব। চাপ'জ এইটো মোৰ চেনেল। এতিয়া আপোনাৰ তো আপুনি স্ক্ৰীন ৰেকৰ্ডিং এটা ছাবস্ক্ৰাইবটো এনেকৈ স্ক্ৰীন ৰেকৰ্ডিং কৰি ল'ব। ছেভ কৰি ল'ব এইটো। তো আপুনি যিটো স্ক্ৰীন ৰেকৰ্ডিং কৰিছিল, স্ক্ৰীন ৰেকৰ্ডিং কৰাত ইয়াত লেয়াৰত যাব। লেয়াৰত গৈ মিডিয়াত ক্লিক কৰিব। মিডিয়াত গৈ আপুনি স্ক্ৰীন ৰেকৰ্ডিংটো ইয়াতে আপুনি এড কৰি দিব। এতিয়া অলপ এডজাষ্ট কৰি ল'ব এনেকৈ। তো এডজাষ্ট কৰাৰ পাছত আপোনাৰ আকৌ আপুনি লেয়াৰত যাব। লেয়াৰত গৈ আপুনি মোবাইল ফ্ৰেমটো এড কৰি ল'ব। মোবাইল ফ্ৰেম তো ডাউনলোড, এইটো আপুনি ডাউনলোড কৰি ল'ব লাগিব। এইটো মই আপোনাৰ ডিছক্ৰিপশ্যনত দি দিম। তো আপোনাৰ মোবাইল ফ্ৰেমৰ যিটো এনিমেশ্যন সেইটো আপুনি ডাউনলোড কৰি ল'ব। এতিয়া মোবাইল ফ্ৰেমৰ এনিমেশ্যন, মোবাইল ফ্ৰেমটো দি দিলে এডজাষ্ট কৰি ল'ব এনেকৈ। এডজাষ্ট কৰাৰ পাছত অ'কে কৰিব। অ'কে কৰাৰ পাছত আকৌ আপুনি লেয়াৰত যাব, আকৌ মিডিয়াত যাব। মিডিয়াত গৈ আকৌ এটা আৰু এটা এনিমেশ্যন, এইটো এনিমেশ্যন আপুনি দিব ইয়াতে। ইয়াতে দি কিনে অপশ্যনত যাব। অপশ্যনত গৈ ক্ৰমা কি বুলি আছে, ক্ৰমা কিটো অন কৰি ল'ব। অন কৰাৰ পাছত অলপ এডজাষ্ট কৰিব। এইটো যিহেতু চিন এটা দেখি আছে, সেইটো আপুনি ক্ৰপ কৰিব পাৰিব। ইয়াতে গৈ অলপ ক্ৰপ কৰিব। এইটো ক্ৰপ কৰি দিলে চিনটো নাইকিয়া হৈ যাব। এতিয়া আপুনি এইটো এডজাষ্ট কৰিব। এডজাষ্ট কেনেকৈ কৰিব দেখাই দিছোঁ। এই যে ফিংগাৰটো যিটো আহি আছে, ফিংগাৰটো ইয়াতে পজ কৰিব। পজ কৰাৰ পাছত আপুনি ফিংগাৰটো ইয়াতে এডজাষ্ট কৰি দিব ছাবস্ক্ৰাইব বটনত। তো আপুনি এনেকৈ এডজাষ্ট কৰি ল'ব। অ'কে কৰিব। এবাৰ প্লে কৰি চাব। তো ইয়াতে আপুনি এডজাষ্ট কৰি ল'ব। এডজাষ্ট কৰাৰ পাছত প্লে কৰি চাব, ঠিকে আছে। যেতিয়া এইটো আপোনাৰ এনেকৈ কৰি এইটো ইয়াতে চিলেক্ট কৰিব। চিলেক্ট কৰি ইয়াতে আপুনি স্প্লিট কৰি ল'ব। স্প্লিট কৰিব। স্প্লিট কৰাৰ পাছত নেক্সট যাব। নেক্সট আপোনাৰ বটনটো ক'ত ক্লিক হৈছে চাব। নটিফিকেশ্যন আহোঁতে যিহেতু এইটো হোৱা নাই, আপুনি এইটো যিটো স্প্লিট কৰিছিল সেইটো অকণমান ড্ৰেগ বা ডিলিট কৰি দিব। আপোনাৰ টাইমিংটো মিলাই ল'ব লাগিব ইয়াতে। যেতিয়া আপোনাৰ অল আহিছে নটিফিকেশ্যন, এইটো যেতিয়া ওলাইছে ইয়াতে আপুনি এড কৰিব লাগিব এইটো। আকৌ আপুনি লেয়াৰত যাব। লেয়াৰত গৈ মিডিয়াত যাব। ডাউনলোড এনিমেশ্যন, আপোনাৰ এইটো আপুনি ডাউনলোড কৰি ল'ব ইয়াতে। আকৌ ক্ৰমা কি কৰিব ইয়াতে, একেই কথা। ক্ৰমা কি অন কৰিব। পাছত এতিয়া আপুনি ইয়াতে এডজাষ্ট কৰিব। যেতিয়া আপোনাৰ ফিংগাৰটো ওলাইছে ইয়াতে চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পাছত ইয়াতে মিলাই ল'ব এনেকৈ। অ'কে কৰিব। আৰু আপোনাৰ টাইমিংটো মিলাই ল'ব। ভিডিঅ' টাইমিংটো, মোবাইলৰ ফ্ৰেমটো এক্সপাণ্ড কৰি ল'ব। আৰু মোবাইলৰ ফ্ৰেম আৰু সকলোখিনি হৈ গৈছে।
এইটো অকণমান আপুনি এই কৰি ল'ব। তো আপুনি চাব, এবাৰ প্লে কৰি চাব। এডজাষ্ট হৈছে নাই? হৈছে। হৈছে। তাৰমানে আপোনাৰ এইটো কাম হৈছে। এতিয়া আপুনি কি কৰিব, এইটো প্ৰচেছ কৰিব। ইয়াতে টিপিব, চৰি এই চিনটোত টিপিব, এটা এক্সপৰ্ট কৰি ল'ব। আপুনি কোৱালিটিটো বেছি ল'ব পাৰে, HD কোৱালিটি বনাব পাৰে, HD কোৱালিটি বনাব পাৰে, আপোনাৰ ওপৰত কথা। তো আপুনি ইয়াতে এক্সপৰ্ট কৰি ল'ব। এক্সপৰ্ট হৈ যোৱাৰ পাছত আপুনি বেক আহিব। বেক আহি আপোনাৰ এইখিনি আকৌ ডিলিট কৰি ল'ব। আপোনাৰ যি আছিলে চব এইখিনি ডিলিট কৰি ল'ব, অকল বেকগ্ৰাউণ্ডটো থাকিব দিব। এতিয়া কি কৰিব, আকৌ লেয়াৰত যাব। লেয়াৰত গৈ আপুনি যিটো হেৰি কৰিছিল সেইটো আকৌ এড কৰিব, যিটো প্ৰচেছ কৰিছিল সেইটো এড কৰিব। এড কৰি এইটো এডজাষ্ট কৰি ল'ব এনেকৈ। এইটো আপুনি এডজাষ্ট কৰিছিল। এতিয়া কি কৰিব, যেতিয়া আপোনাৰ ফিংগাৰটো ইয়াত পৰিছে তেতিয়া আপুনি ইয়াতে চুই দিব, স্ক্ৰীণত চুই দিব। চোৱাৰ পাছত এই লেফ্ট ছাইডত দেখিছে, লেফ্ট ছাইডত এটা চাবি আছে। এই চাবিটো আপুনি চুই দিব। চাবিটো ইয়াতে চুই দিব। চুই দিয়াৰ পাছত আপুনি এইটো প্লাছ চিনত দবাব। প্লাছ চিনত দবাই অকণমান এইটো লেফ্ট ৰাইট কৰিব, অকণমান ৰাইটত যাব। ৰাইটত গৈ কি কৰিব, এই স্ক্ৰীনটো এডজাষ্ট কৰি ল'ব, এনেকৈ কৰি ল'ব। কৰি লৈ অকণমান এক্সপাণ্ড কৰি ল'ব, এনেকৈ এক্সপাণ্ড কৰাৰ পাছত তাত নেক্সট আপুনি যাব এনেকৈ প্লাছ চিন গৈ থাকিব, প্লাছ চিন দি থাকিব, দি থাকিব, দি থাকিব, যেতিয়ালৈকে আপোনাৰ সেইটো প্ৰচেছটো শেষ নহয়। তো ইয়াতে আপোনাৰ ফিংগাৰটো আহি গৈছে। এই ফিংগাৰটো যেতিয়া এণ্ডিং হ'ব তাতে আপুনি এণ্ড কৰিব। এতিয়া এণ্ড কৰাৰ পাছত আকৌ আপুনি কি কৰিব, ইয়াতে চুব, ইয়াতে ৰাইট চিন অ'কে কৰিব, অ'কে কৰি ইয়াতে চুব। আপুনি এতিয়া ইয়াতে স্ক্ৰীনখন সৰু কৰি ল'ব। তো আপুনি এডজাষ্ট কৰি ল'ব এনেকৈ। তো এতিয়া হৈ গৈছে। এতিয়া আপুনি চাব, প্লে কৰি চাব। কৰিব। এতিয়া আকৌ বেক যাব। এতিয়া আপুনি বেকগ্ৰাউণ্ডটো এড কৰি ল'ব। এতিয়া আপুনি এড কৰি দিব। আপোনাৰ এতিয়া আপুনি বেকগ্ৰাউণ্ডটো এড কৰি ল'ব। বেকগ্ৰাউণ্ডটো এড কৰিবৰ কাৰণে আকৌ আহিব, লেয়াৰত আহিব। লেয়াৰত আপুনি লেয়াৰত নাহিলেও হ'ব, আপুনি মিডিয়াত যাব। মিডিয়াত গৈ আপোনাৰ যিটো বেকগ্ৰাউণ্ড দিব বিচাৰিছে সেই বেকগ্ৰাউণ্ডটো আপুনি ইয়াত ছিলেক্ট কৰি ল'ব। বেকগ্ৰাউণ্ড ডাউনলোড কৰা আছে। আকৌ ইয়াতে লেয়াৰত যাব। লেয়াৰত গৈ আপুনি যিটো প্ৰচেছ কৰিছিল ভিডিঅ'টো, ইয়াত এড কৰি পাছত এনেকৈ কৰি দিব। এডজাষ্ট কৰাৰ পাছত ক্ৰমা কীটো অন কৰি দিব। আৰু আপোনাৰ যিটো লেন্থ আছে, এইটো এনিমেশ্যনৰ লেন্থটো ইয়াতে সমান কৰি ল'ব। আপুনি চাব, ইয়াতে প্লে কৰি চাব। আৰু ইয়াতে আপুনি ভইচটো আপোনাৰ নিজৰ ভইচটো ইয়াতে আপুনি দি ল'ব পাৰিব। আৰু ভইচটো দিবৰ কাৰণে ইয়াতে ভইচত ক্লিক কৰিব। তো এনেকৈ ক'ব পাৰিব। ছাবস্ক্ৰাইব কৰিব ইনফো ক্লাছ চেনেলটো, আৰু লগতে
নটিফিকেশ্যন অল কৰি ৰাখিব, ষ্টপ কৰিব। ষ্টপ কৰাৰ পাছত আপুনি প্লে' কৰি চাব। এইটো আপুনি এডজাষ্টো কৰি ল'ব পাৰে। যদি আপোনাৰ ভইচটো আকৌ ৰেকৰ্ড কৰিব বিচাৰে তেনেহ'লে এইটো আপুনি আকৌ ডিলিট কৰি ল'ব, আকৌ এবাৰ ট্ৰাই কৰিব। টাইমিংটো মিলা নাই, ষ্টাৰ্ট কৰিব। ছাবস্ক্ৰাইব কৰিব ইনফো ক্লাছ চেনেলটো, লগতে নটিফিকেশ্যন অল কৰি ৰাখিব। ধন্যবাদ। হৈ গৈছে এতিয়া আপুনি প্লে' কৰি চাব। হৈছে এতিয়া আপুনি ইয়াতে এক্সপৰ্ট কৰিব। বাছ এইটো হৈ গ'ল। এতিয়া আপুনি মেডিয়াৰ পৰা প্লে' কৰি চাব। এতিয়া আহি গৈছে আপোনাৰ, এইটোৱে আছিলে।